জয় গুরু শঙ্কৰ ভক্তি নিজৰৰ সমূহ বাপ বান্ধৱ আৰু আই মাতৃলৈ ভক্তিপৰা সেৱা নিবেদন কৰি আৰম্ভ কৰিবলৈ লোৱা হৈছে গীতা পাঠ। শ্ৰদ্ধাৰ শ্ৰী অতুল গুৰুবাবুৰ লিখনিৰে আজিৰ পাঠ শ্ৰীমদ ভগৱত গীতাৰ সূচনা অক্ষৰ ব্ৰহ্মযোগ পাঁচ আৱক্ষ ভুৱনালোকা পুনৰাৱৰ্তিনো অৰ্জুন মামো অপিত্যতো কণ্টেও পুনৰ্জন্ম ন বিদ্যতে। ভগৱান শ্ৰীকৃষ্ণই ইতিপূৰ্বে ভগৱানৰ সগুণ নিৰাকাৰ দিব্য পুৰুষৰ স্বৰূপ অৰ্জুনৰ আগত ব্যক্ত কৰিলে। সেয়ে অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক ক'লে যে হে ভগৱান, আপোনাৰ সগুণ নিৰাকাৰ স্বৰূপৰ চিন্তনেৰে আপোনাৰ প্ৰাপ্তিৰ বিষয়ে শুনিলোঁ, এতিয়া কওকচোন নিৰ্গুণ নিৰাকাৰ স্বৰূপৰ চিন্তনেৰে নিয়তাত্মা মানুহে আপোনাৰ সেই স্বৰূপ কেনেদৰে লাভ কৰিব পাৰে। উত্তৰত ভগৱান শ্ৰীকৃষ্ণই ক'লে যে সেই অৰ্জুন, বেদজ্ঞসকলে যাক অক্ষৰ বুলি কয়, অনাসক্ত যোগীসকলে য'ত প্ৰৱেশ কৰে, যাক পাবৰ বাবে ব্ৰহ্মচাৰীসকলে ব্ৰহ্মচৰ্য পালন কৰে, সেই পদৰ প্ৰাপ্তিৰ বিষয়ে মই সংক্ষেপে কওঁ শুনা। সকলো ইন্দ্ৰিয় সংযত কৰি মনক হৃদয়ত স্থিৰ কৰি প্ৰাণবায়ুক মস্তিষ্কত ধাৰণ কৰি যোগৰ দ্বাৰা আত্মা ধ্যানস্থ হৈ ব্ৰহ্মৰূপ ওম একাক্ষৰ জপ কৰি কৰি ঈশ্বৰৰ চিন্তাত মগ্ন হৈ যি দেহ ত্যাগ কৰে তেওঁ সেই পৰম গতি লাভ কৰে। এইভাৱে ভগৱান শ্ৰীকৃষ্ণই ইতিমধ্যে নিৰাকাৰ সগুণ পৰমেশ্বৰৰ আৰু নিৰ্গুণ নিৰাকাৰ ব্ৰহ্মৰ উপাসক যোগীৰ মৃত্যুকালীন গতিৰ প্ৰকাৰ আৰু ফলৰ বিষয়ে ব্যক্ত কৰিলে। অন্তকালত এনেধৰণৰ সাধন এইসকল পুৰুষেই কৰিব পাৰে যিসকলে প্ৰথমৰ পৰাই যোগৰ অভ্যাস কৰি মনক নিজৰ অধীন কৰি ল'ব পাৰিছে। সাধাৰণ মানুহৰ দ্বাৰা মৃত্যুৰ সময়ত এনেৰূপ সগুণ নিৰাকাৰ আৰু নিৰ্গুণ নিৰাকাৰৰ সাধনা কৰা অত্যন্ত কঠিন। অতএব অৰ্জুনৰ সহজে পৰমেশ্বৰ প্ৰাপ্তিৰ উপায় জানিবৰ ইচ্ছা হোৱাত ভগৱানে এইবাৰ তেওঁৰ নিত্য নিৰন্তৰ স্মৰণ কৰাকে তেওঁৰ প্ৰাপ্তিৰ সহজ উপায় বুলি ব্যক্ত কৰি কৈছে যে সেই পাৰ্থ, যি ব্যক্তি অনন্য চিত্ৰেৰে মোক সদা সৰ্বদা স্মৰণ কৰে, সেই নিত্য নিৰন্তৰ স্মৰণশীল যোগীৰ বাবে মই সহজলভ্য, অৰ্থাৎ তেওঁ মোক সহজেই লাভ কৰে। যাৰ ভগৱানৰ প্ৰতি পৰম শ্ৰদ্ধা ও প্ৰেম থাকে, যাৰ দৃঢ় বিশ্বাস হয় যে পৰম প্ৰেম ও শ্ৰদ্ধাৰে নিৰন্তৰ ভগৱানৰ স্বৰূপ অথবা তেওঁৰ নাম ৰূপ গুণ প্ৰভাৱ ও লীলা ইত্যাদি চিন্তা কৰিলে ভগৱানক পোৱাটো সহজ। তেওঁৰ পক্ষে ভগৱত কৃপাত সৰ্বক্ষণ ভগৱানক স্মৰণ কৰা সহজ। অৱশ্যে যাৰ মনত শ্ৰদ্ধা প্ৰেমৰ অভাৱ থাকে, যি ভগৱানৰ গুণ প্ৰভাৱ নাজানে তথা যাৰ সাধু সংগ লাভৰ সৌভাগ্য হোৱা নাই, তেওঁৰ পক্ষে সৰ্বদা ভগৱত চিন্তা কৰাটো কঠিন। মই ভগৱানৰ আৰু ভগৱান মোৰ এই নিত্য সম্বন্ধ দৃঢ়ভাৱে ধাৰণ কৰিব পাৰিলেই ভগৱানৰ লগত নিত্যযুক্ত হ'ব পাৰি। একমাত্ৰ ভগৱানেই মোৰ আপোন, ইয়াৰ বাহিৰে এই শৰীৰ ইন্দ্ৰিয়াদি প্ৰাণ মন বুদ্ধি একোৱেই আপোন নহয়। দৃঢ়ভাৱে এই কথা মানি ল'লে ভগৱান সহজলভ্য হৈ পৰে। শৰীৰাদিক আপোন বুলি ভাবিলে ভগৱানক সহজে লাভ কৰিব পৰা নাযায়। ভগৱানৰ সৈতে ভিন্নতা আৰু জগত সংসাৰৰ সৈতে নিজৰ একত্ৰ কেতিয়াও নহয়, কেতিয়াও নহ'ব আৰু পোৱাটো সম্ভৱো নহয়।
এই নিয়মৰে মানুহৰ ভগৱানৰ সৈতে স্বতঃস্বাভাৱিক অভিন্নতা থাকে আৰু জগত সংসাৰৰ সৈতে ভিন্নতা থাকে। কিন্তু মানুহে ৰংবশতঃ নিজকে ভগৱানৰ সৈতে আৰু ভগৱানক নিজৰ সৈতে পৃথক বুলি ভাবে আৰু নিজকে শৰীৰ আৰু শৰীৰক নিজৰ আপোন বুলি ভাবি থাকে। এই বিপৰীত ধাৰণাৰ বাবেই মানুহ জন্ম মৃত্যু চক্ৰত আৱৰ্তিত হয়। এই বিপৰীত ধাৰণা সৰ্বতোভাৱে দূৰ হ'লে ভগৱানক লাভ কৰা সহজ হয়। ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনৰ জ্ঞাতাৰ্থে ভগৱানৰ সদা সৰ্বদা চিন্তাৰ দ্বাৰা সাধকৰ ভগৱত প্ৰাপ্তিৰ সুলভত্ব প্ৰতিপাদন কৰি এইবাৰ তেনে সাধকৰ পুনৰ্জন্ম নোহোৱাৰ কথা ব্যক্ত কৰি ভগৱত প্ৰাপ্ত মহাপুৰুষসকলৰ ভগৱানৰ সৈতে কেতিয়াও বিচ্ছেদ নহয় বুলি জনাই ক'লে যে হে অৰ্জুন, পৰম সিদ্ধিপ্ৰাপ্ত মহাত্মাসকলে মোক লাভ কৰি পুনৰাই দুখৰালৈ ক্ষণভংগুৰ সংসাৰত পুনৰ্জন্ম গ্ৰহণ কৰিব লগা নহয়। জীৱই যেতিয়ালৈকে ভগৱানক লাভ নকৰে সেই পৰ্যন্ত কৰ্মবশতঃ সি এটা জন্মৰ পৰা আন এটা জন্ম গ্ৰহণ কৰিব লগা হয়। সেয়ে মৃত্যুৰ পাছত কৰ্মপৰবশ হৈ দেৱতা, মানুহ, পশু, পক্ষী ইত্যাদি যিকোনো ৰূপে জন্মগ্ৰহণ কৰাকেই পুনৰ্জন্ম বোলা হয়। এই সমস্ত জন্মই হ'ল দুখপূৰ্ণও অনিত্য। জীৱনৰ অনিত্যতাৰ প্ৰমাণ হ'ল মৃত্যু। কিন্তু জীৱনত যিবোৰ বস্তুৰ লগত সংযোগ স্থাপন হয় সেইবোৰৰ ভিতৰত এনে কোনো বস্তুৱেই নাই যি সদা সৰ্বদা একেভাৱে থাকে আৰু যাৰ লগত সৰ্বদা সংযোগ অটুট থাকে। যি বস্তুক আজি সুখপ্ৰদ বুলি ভবা হৈছে কালিলৈ তাৰে ৰূপান্তৰ হ'লে বা তাৰ সম্বন্ধে নিজৰ ভাৱ পৰিৱৰ্তিত হ'লে সেইটো বস্তুৱেই দুখপ্ৰদ হৈ উঠিব পাৰে। মানুহে যাক জীৱনত সুখপ্ৰদ বুলি ভাবে সেই বস্তুৰ যেতিয়া বিনাশ হয় বা তাক এৰি যেতিয়া মৃত্যুবৰণ কৰিব লগা হয় তেতিয়া সেইটো দুখদায়ক হৈ উঠে। তাৰ লগে লগে প্ৰত্যেক বস্তু বা স্থিতিৰ অভাৱবোধ বা তাৰ বিনাশৰ আশংকাটো সৰ্বদা দুখপ্ৰদায়ক হৈয়ে থাকে। সুখৰূপে প্ৰতীত হোৱা বস্তু সামগ্ৰী সংগ্ৰহো ভোগত আসক্তিবশতঃ যি পাপ কৰা হয় তাৰ পৰিণামতো নানা প্ৰকাৰ কষ্টও নৰক যন্ত্ৰণা প্ৰাপ্তি হয়। এইভাৱে পুনৰ্জন্ম গৰ্ভত স্থিতিৰ পৰা মৃত্যু পৰ্যন্ত কেৱল দুখপূৰ্ণ বুলি তাক দুখৰ আলয় অৰ্থাৎ ঘৰ বোলা হৈছে আৰু কোনো জন্মৰে কিংবা এই জন্মৰো প্ৰাপ্ত ভোগৰ সংযোগ সৰ্বদা নথকাৰ বাবে তাক অশ্বাস্বত বা ক্ষণভংগুৰ বোলা হৈছে। অনন্য প্ৰেমিক ভক্তসকলে ভগৱানক লাভ কৰে সেয়ে তেওঁলোকৰ পুনৰ্জন্ম নহয়। নিয়ম হ'ল যে এবাৰ যাৰ সমস্ত সুখৰ অনন্ত সাগৰ, সকলোৰে পৰম আধাৰ, পৰম আশ্ৰয়, পৰমাত্মা, পৰম পুৰুষ ভগৱানৰ প্ৰাপ্তি হৈ যায়, তেওঁৰ আৰু কেতিয়াও কোনো পৰিস্থিতিতেই ভগৱানৰ সৈতে বিচ্ছেদ নহয়। সেয়ে ভগৱত প্ৰাপ্তিৰ পাছত জগতত পুনৰাই জন্ম ল'ব লগা নহয়। অৰ্জুনে ভগৱান শ্ৰীকৃষ্ণক প্ৰশ্ন কৰিলে যে হে ভগৱান, ভগৱত প্ৰাপ্ত মহাপুৰুষৰ পুনৰ্জন্ম নহয়। এই কথাত প্ৰমাণিত হয় যে অন্য সকলো জীৱৰে পুনৰ্জন্ম হয়, কিন্তু কোন লোক পৰ্যন্ত গতি কৰা জীৱই পুনৰ সংসাৰলৈ ঘূৰি আহিব লগা হয় ভগৱান? উত্তৰত ভগৱান শ্ৰীকৃষ্ণই ক'লে যে হে অৰ্জুন, ব্ৰহ্মাৰ লোকসহ সমস্ত লোকেই পুনৰাৱৰ্তি, অৰ্থাৎ ব্ৰহ্মলোক আৰু তাৰ নিম্নত থকা যিমান লোক আছে সেইসমূহত বসবাসকাৰী সকলো প্ৰাণীয়েই এইবোৰ লোকৰ
পাপ পুণ্য ভোগ লাভ কৰা অন্তত পুনৰ সংসাৰলৈ ঘূৰি আহিব লাগিব। যিমান প্ৰকাৰৰ ভোগৰ স্থান আছে তাৰ ভিতৰত ব্ৰহ্মলোককেই শ্ৰেষ্ঠ বোলা হয়। সহাগৰা ধৰিত্ৰীৰ ৰজা, ধন ধান্যপূৰ্ণ ৰাজ্য, স্ত্ৰী পুৰুষ তথা পৰিয়ালৰ সকলো ব্যক্তি ও তাৰ অনুকূল হিতৈষীবৰ্গ, যুৱ বয়স তথা নিৰোগী দেহ, এনেধৰণৰ অৱস্থাকে মৃত্যুলোকৰ পূৰ্ণ সুখ বোলা হয়। মৃত্যুলোকৰ সুখতকৈও শতগুণ অধিক সুখত থাকে মৈত্ৰীৰ দেৱতাসকল। মৈত্ৰীৰ দেৱতা সেইসকলক কোৱা হয় যিসকলে পুণ্য কৰ্ম কৰি দেৱলোক প্ৰাপ্ত কৰে, আৰু সেই লোকৰ প্ৰাপ্য পুণ্য ক্ষীণ হ'লে পুনৰ মৃত্যুলোকলৈ ঘূৰি আহিব লগা হয়। মৈত্ৰীৰ দেৱতাসকলতকৈ শতগুণ অধিক সুখী হ'ল আজান দেৱতাসকল। আজান দেৱতা তেওঁলোকক বোলা হয় যিসকল কল্পৰ আৰম্ভণিৰ পৰা শেষ পৰ্যন্ত দেৱতা হৈয়ে থাকে। আজান দেৱতাসকলতকৈও শতগুণ বেছি সুখ দেৱৰাজ ইন্দ্ৰৰ। ইন্দ্ৰৰ সুখতকৈও শতগুণ অধিক সুখ ব্ৰহ্মলোকৰ, আৰু ব্ৰহ্মলোকৰ সুখতকৈও অনন্তগুণ সুখ হয় ভগৱত প্ৰাপ্ত তত্ত্বজ্ঞ জীৱন উন্মুক্ত মহাপুৰুষসকলৰ। তাৎপৰ্য হ'ল পৃথিৱীমণ্ডলৰ পৰা ব্ৰহ্মলোক পৰ্যন্ত পোৱা সুখ হ'ল সীমিত, পৰিৱৰ্তনশীল ও বিনাশীল। আনহাতে ভগৱত প্ৰাপ্তিৰ সুখ হ'ল অনন্ত, অপৰা, অগাধ। এই সুখ কেতিয়াও বিনষ্ট নহয়। অনন্ত ব্ৰহ্মাও অনন্ত ব্ৰহ্মাণ্ডও যদি শেষ হৈ যায়, তথাপি এই পৰমাত্মা প্ৰাপ্তিৰ সুখ কেতিয়াও নষ্ট নহয়, সৰ্বদা অটুট থাকে। জীৱ সাক্ষাৎ পৰমাত্মাৰ অংশ হোৱাত নিত্য। গতিকে যেতিয়ালৈকে তেওঁলোকে সেই নিত্যতত্ত্ব পৰমাত্মাক লাভ নকৰে, সেই পৰ্যন্ত তেওঁলোকে যিমানেই উচ্চ লোকলৈ গমন কৰিলেও তেওঁলোক সংসাৰলৈ ঘূৰি আহিব লাগিব। সেয়ে ব্ৰহ্মলোকাদি উচ্চ লোকলৈ গতি কৰাসকলেও পুনৰাই পুনৰ্জন্ম গ্ৰহণ কৰিব লগা হয়। ভগৱান শ্ৰীকৃষ্ণই এই কথা ব্যক্ত কৰি অৱশেষত অৰ্জুনক সিদ্ধান্ত দিলে যে আবৃক্ষ ভুৱনালোকা পুনৰাৱৰ্তিনো অৰ্জুন মামো পিত্যতো কন্তেয় পুনৰ্জন্মনো বিদ্যতে। অৰ্থাৎ সেই অৰ্জুন, পৃথিৱীকে ধৰি ব্ৰহ্মলোক পৰ্যন্ত সমস্ত লোক পুনৰাৱৰ্তনশীল, কিন্তু সেই কুন্তেয় মোক লাভ কৰিলে আৰু পুনৰ্জন্ম নহয়, কাৰণ মই কালাতীত তথা এই সমস্ত লোক কালৰ অধীন হোৱাত অনিত্য। এই কথা হৃদয়ংগম কৰা অৰ্জুন, অপৰাধ মাৰ্জনাৰ প্ৰাৰ্থনাৰে কৃষ্ণ।